বজাৰতে এতিয়া সেঞ্চুৰীৰ দিশে পিঁয়াজ। অস্বাভাৱিকভাৱে বৃদ্ধি হৈছে পিঁয়াজৰ মূল্য। অসহায় আত্মসমৰ্পণ যোগান বিভাগৰ। বজাৰত আৰম্ভ হ'ল পিঁয়াজৰ কৃত্ৰিম নাটনি। যোগান বিভাগে নিৰ্ধাৰিত কৰি দিয়া মূল্যতকৈ মহানগৰীৰ বহু বজাৰত পিঁয়াজৰ মূল্য বেছি। ৰাজ্যত পিঁয়াজৰ অস্বাভাৱিক দাম বৃদ্ধি আৰু কৃত্ৰিম নাটনিৰ সন্দৰ্ভত অভিযোগ কৰিবলৈ দুটা হেল্পলাইনৰ নাম্বাৰ দিছিল যোগান মন্ত্ৰী ফণী ভূষণ চৌধুৰীয়ে। আৰু এই হেল্পলাইন নাম্বাৰ দুটা হৈছে 1967-1800-3453-611। নিউজ লাইভৰ সাংবাদিকে ফোন কৰিছিল এই দুয়োটা নাম্বাৰলৈ। সমগ্ৰ ৰাজ্যজুৰি পিঁয়াজৰ অস্বাভাৱিক দাম বৃদ্ধি আৰু পিঁয়াজৰ নাটনি অব্যাহত আছে। এনে সময়তে যোগান মন্ত্ৰী ফণী ভূষণ চৌধুৰীয়ে কালি সংবাদ মাধ্যমক প্ৰকাশ কৰিছিল যে যদিহে পিঁয়াজৰ নাটনি হয় বা পিঁয়াজৰ যদি অস্বাভাৱিক দাম বৃদ্ধি হয় তেনেহ'লে গ্ৰাহকে দুটা নম্বৰত ফোন কৰি তেওঁলোকে অভিযোগ দিব পাৰিব, 1967 আৰু 1800-3453-611। এই দুটা নম্বৰ আমি এতিয়া চাম। এই নম্বৰ দুটাত যদিহে আমি যোগাযোগ কৰোঁ তেনেহ'লে আমি কি উত্তৰ পাওঁ? আপনি যো নম্বৰ ডায়েল কিয়া হে উসকে পেহলে জিরো লগাকর ফির ডায়াল করেন। ইউ আর নট ডায়ালিং আ ভ্যালিড নাম্বার, প্লিজ চেক দ্য নাম্বার ইউ হ্যাভ ডায়ালড। হয়, এবার মোক কোয়া হল যে এই নম্বরটো ভ্যালিড নাম্বার নহয়। 1967 নম্বৰ কৰিলে আপোনাক ক'ব যে আগত শূন্য লগাব লাগে, আৰু আগত শূন্য লগাই যদি আপুনি কৰে বা ফোন কৰে তেনেহ'লে আপোনাক কোৱা হ'ব যে আপুনি এটা অবৈধ নম্বৰত ফোন কৰিছে। এইবাৰ দ্বিতীয়টো নম্বৰত আমি ফোন কৰিম আৰু এই নম্বৰটোৰ পৰা কি সমাধান পাওঁ আমি জানিবলৈ চেষ্টা কৰিম। হেল্ল' মই হয় মই জানিব বিচাৰিছোঁ এই বজাৰত যে পিঁয়াজ নাই, মই এজন গ্ৰাহকে কৈছোঁ আৰু যথেষ্ট দাম লৈছে পিঁয়াজৰ, 75 টকা 80 টকালৈকে হৈছে বেলতলা বজাৰত। সেইকাৰণে ফোন কৰিছিলোঁ। বেলতলা বজাৰত দেখিছোঁ যে পিঁয়াজ বহুত বেছি দামত বিক্ৰী কৰি আছে, মই এজন গ্ৰাহকে কৈছোঁ। মোৰ নামটো নন্দন বৰদলৈ। হয় হয়, এঠাইত কৈছে 75 টকা, এঠাইত কৈছে 80 টকা। অঁ, সেইকাৰণে ফোন কৰিছোঁ কাৰণ দামটো ইয়াত বেছি কৈছে। মই নাম নাজানো তেওঁলোকৰ, বেপাৰীটো নাম সোধা নাযায়। আপোনালোকে আলোচনা কৰি সোনকালে মোক জনাব। থেংক ইউ। তেওঁ মোক ক'লে যে আপোনাৰ যদি খুব প্ৰয়োজন আপুনি কিনি লওক 75 টকাতে বা 70 টকাতে, যি দাম কৈছে কিনি লওক, আমি আলোচনা কৰিম, আপোনাক জনাম। সপ্তাহ 10 দিন পিছত মোক যোগাযোগ কৰিব, এটা টেলিফোন কৰিব। টেলিফোন কৰি তেওঁলোকে মোক সুধিব যে আপুনি পিঁয়াজ কিমান দামত কিনিছিল, আপুনি পিঁয়াজ কেইকিলো কিনিছিল, ইতিমধ্যে সেই পিঁয়াজ খাই মোৰ শেষো হ'ব, অৰ্থাৎ অধিক দামত যে বেপাৰীয়ে পিঁয়াজ বেচি আছে নিৰ্বিঘ্নে তেওঁলোকে বিক্ৰী কৰি থাকিব পাৰিব। যোগান মন্ত্ৰী ফণী ভূষণ চৌধুৰীয়ে ঘোষণা কৰিছিল যে বজাৰত পিঁয়াজৰ প্ৰতি কেজি মূল্য 66 টকাতকৈ বেছি হ'ব নোৱাৰিব। কিন্তু যোগান বিভাগৰ এই নিৰ্দেশক বুঢ়া আঙুলি দেখুৱাই বেলতলাৰ বজাৰত প্ৰতি কেজি পিঁয়াজৰ মূল্য ন্যূনতম 70 টকা। মহানগৰীৰ অন্যান্য বজাৰতো পিঁয়াজৰ দাম প্ৰতি কেজিত 70ৰ পৰা 78 টকা। এতিয়া 70 লোৱা নাই, 70টা মই সুধিছোঁ, মানে 70 টকা কৈছে। আমিতো পিঁয়াজ খোৱা বাদেই দিছোঁ, সেইকাৰণে আজিকালি পিঁয়াজ খোৱা বাদেই দিছোঁ আৰু, মানে পিয়'ৰ ভেজিটেৰিয়ান হ'বলৈ চেষ্টা কৰিছোঁ আৰু, মানে আলু আৰু দালি ভাত খোৱা নিচিনা হৈছে, পাচলি মানে বজাৰ কৰিবই নোৱাৰো। সেয়েহে গ্ৰাহকে দিছে মূৰে কপালে হাত। ৰেষ্টুৰেণ্ট বা অন্য ফাষ্ট ফুডৰ ব্যৱসায়ীয়ে গ্ৰাহকক কয় পিঁয়াজ খুজি লাজ নিদিব। মোৰ বিজনেছ আছে, পিঁয়াজ লাগেই, মমো বনাওঁ, মমো হেৰি আছে, তাৰপিছত ফাষ্টফুডৰ বিজনেছ আমাৰ মেইন পিঁয়াজটোৱে। কাষ্টমাৰে এতিয়া আহে বোলে অকণমান পিঁয়াজ দিয়ক, মই একথাই কওঁ যে পিঁয়াজ খুজি লাজ নিদিব, এইষাৰ কথা কওঁ আৰু। বেলতলাৰ বজাৰত যদি পিঁয়াজৰ প্ৰতি কেজি মূল্য 70 টকা, তেনেহ'লে গণেশগুৰি বজাৰত আকৌ আৰম্ভ হৈ গ'ল পিঁয়াজৰ কৃত্ৰিম নাটনি। গণেশগুৰি বজাৰত হঠাৎ নিশাটোৰ ভিতৰতে অন্তৰ্ধান হ'ল পিঁয়াজ।
গণেশগুৰি বজাৰৰ এটা দৃশ্য দেখাম। গণেশগুৰি যদি আমি ব্যৱসায়ীসকলৰ আচলতে বিভিন্ন পাচলিসমূহ চাওঁ, তাত পিঁয়াজ নাই, পিঁয়াজ ৰঙা পিঁয়াজ নাই। কিয় ৰঙা পিঁয়াজ 63 হ'লচেল লাগে আৰু এক বস্তা পিঁয়াজত মোটামুটি 4-5 কিলো পিঁয়াজ বেয়া আহে আৰু আমি যিটো ৰেটত বেচিব লাগে আমাৰ মানে প্ৰফিটটো উল্টা হয়, আমাৰ লছ হৈ যায়। গতিকে লছ কৰি বেচাৰকৈ নেবেচাই ভাল। আৰু এনেদৰেই এতিয়া যোগান বিভাগৰ নিৰ্লিপ্ততা আৰু অপাৰগতাৰ বাবেই সাধাৰণ ৰাইজৰ মূৰত পৰিছে মাধমাৰ। ফুটুকাৰ ফেন হৈছে যোগান বিভাগৰ নিৰ্দেশাৱলী। কেমেৰা পাৰ্চন ধনমণি শৰ্মা আৰু হৰি বড়োৰ সৈতে নন্দন প্ৰতিম শৰ্মা বৰদলৈ আৰু চাণক্য হাজৰিকা, নিউজ লাইভ।